নমস্কার, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে 2023 বৰ্ষত কেনেধৰণে ধূপকাঠিৰ উদ্যোগ আৰম্ভণি কৰি স্বাৱলম্বী হ'ব পাৰিব, তাৰ কাৰণে আপোনালোকক মেচিন কিনিব লাগিবনে নালাগে, আৰু কিমান কম মূলধনত আপোনালোকে ব্যৱসায়টো আৰম্ভণি কৰিব পাৰিব। যদি আপুনিও ধূপকাঠি উদ্যোগ এটা আৰম্ভণি কৰাৰ কথা ভাবি আছিলে, নিশ্চয় ভিডিঅ'টো শেষলৈকে চাব। আজি আমি এই ভিডিঅ'টোত গোটেই ধূপকাঠি ইণ্ডাষ্ট্ৰিটোৰ ওপৰতে আলোচনা কৰিম। তো প্ৰথমতে আমি আলোচনা কৰোঁ যে ধূপকাঠি উদ্যোগে কিয়, বেলেগ উদ্যোগতো আপোনালোকে আৰম্ভণি কৰিব পাৰে। ধূপকাঠি উদ্যোগ আৰম্ভণি কৰাৰ ক্ষেত্ৰত আমি কৰি থকা এই এৱাৰনেছ বা এই ক্ষেত্ৰত আমি বেছিকৈ এইকাৰণেই জোৰ দিওঁ কাৰণ ধূপকাঠি উদ্যোগৰ যি মাৰ্কেটত ডিমাণ্ড, ধূপকাঠিৰ মাৰ্কেটত যিটো ডিমাণ্ড, সেইটো বছৰৰ আপোনাৰ 12টা মাহেই থাকে। প্ৰত্যেক দিনাই প্ৰত্যেক ঘৰ মানুহক ধূপকাঠিৰ প্ৰয়োজন হয়, আৰু সেইকাৰণে যিহেতু মাৰ্কেটত ডিমাণ্ড থাকে, তেতিয়াহ'লে আপুনি যিটো প্ৰডাক্ট মেনুফেকচাৰিং কৰিব সেই প্ৰডাক্টটোৰ যদি মাৰ্কেটত ডিমাণ্ড থাকে, আপোনাৰ ব্যৱসায়টো নিশ্চিতভাৱে সুন্দৰভাৱে আপুনি তাক আগুৱাই লৈ যাব পাৰিব। ধূপকাঠি উদ্যোগ এটা আৰম্ভণি কৰিবৰ বাবে ইয়াতে বহুতে ভাবে যে মেচিন কিনিব লাগিব, বহুত টকা ইনভেষ্টমেণ্ট হ'ব, তেনেকুৱা কোনো ধৰণৰ কথা নাই। আপোনালোকে মেচিন নোহোৱাকৈও ধূপকাঠিৰ উদ্যোগ আৰম্ভণি কৰিব পাৰে। মেচিনটোৰ প্ৰয়োজন হয় ধূপকাঠিৰ যিটো ৰ' ষ্টিক, যিটো আপোনাৰ কাঠি, সেই কাঠিটো বনাবৰ কাৰণে। কিন্তু যদি আপুনি ধূপকাঠিৰ কাঠিটো ডাইৰেক্ট ৰেডিমেড কিনিয়ে লয়, তেতিয়াহ'লে আপুনি কোনো ধৰণৰ মেচিন নল'লেও হয়। তো গতিকে আপুনি যদি ধূপকাঠি উদ্যোগ এটা আৰম্ভণি কৰাৰ কথা ভাবিছে, তো মেচিন নোহোৱাকৈও ধূপকাঠি ইণ্ডাষ্ট্ৰী আৰম্ভণি কৰিব পাৰে। আৰু যদি কৰিব বিচাৰিছে, তেতিয়াহ'লে নিশ্চয় আমাৰ ডেছক্ৰিপশ্যনত ফোন নাম্বাৰ দিয়া আছে, কাৰ্যালয়ৰ লগত যোগাযোগ কৰিব। ধূপকাঠি ইণ্ডাষ্ট্ৰী এটা আৰম্ভণি কৰিবৰ কাৰণে আপোনালোকক এতিয়া কি কি ৰ মেটেৰিয়েলছৰ প্ৰয়োজন হ'ব ধূপকাঠিৰ আৰম্ভণি কৰিবৰ কাৰণে? তো প্ৰথমটো আপোনাক ধূপকাঠি লাগিব। এতিয়া সেইটো আপুনি বজাৰৰ পৰা কিনি লয় বা আপুনি নিজে মেচিন কিনি ঘৰতে বনায়, সেইটো আপোনাৰ নিজৰ কথা। সেইটো আপোনাৰ ডিপেণ্ড কৰিব, আপোনাৰ মেনুফেকচাৰিং আপুনি যদি কৰিব বিচাৰে সেইটো কৰিব পাৰে, আৰু যদি ভাব মানে আপোনাৰ ইনভেষ্টমেণ্টৰ ওপৰত এইটো বহুতখিনি কথা ডিপেণ্ড কৰিব। কাৰণ যদি আপোনাৰ ইনভেষ্টমেণ্ট কম হয়, তেতিয়াহ'লে আপুনি মেচিনটো লৈ পেলাই কাঠিটো বনাব নোৱাৰে, কাৰণ মেচিনটো বহাই কাঠি বনোৱালৈকে আপোনাৰ প্ৰায় 1.5 লাখ টকা খৰচা আছে। আৰু তাৰপিছত আপুনি যেতিয়া সেইটো আৰম্ভণি কৰিব, তো প্ৰথমতেই ইমান টকা খৰচা কৰি পেলাই কাঠিটো বনোৱাতকৈ আপোনালোকে কম ইনভেষ্টমেণ্টেৰে প্ৰডাক্টটো বনাবলৈ শিকাটোহে বেছি প্ৰয়োজন। যদি আপুনি প্ৰডাক্টটো বনাই ছাকচেছফুল হৈছে, তেতিয়া নিশ্চয় আপুনি তাক কাঠি বনোৱাৰ মেচিন কিনি কাঠিটো বনালে আপোনাৰ কোনো ধৰণৰ চিন্তাৰ বিষয় নাই। কিন্তু কি হয়, প্ৰথমতেই বহুতে মেচিনটো লৈ লয়, লৈ পেলাই কাঠিটো বনাই থাকে, আৰু কাঠিটো যিহেতু বিকি নহয় মাৰ্কেটত, তেতিয়া তেওঁ চিন্তাত পৰে আৰু মেচিনটো মানে ধৰক এনেই পৰি থাকে বা ইনভেষ্টমেণ্টটো লছ হয়। তো সেইকাৰণে আমি প্ৰথম সকলোকে এইটোৱেই গাইড কৰোঁ যে মেচিনটো নোহোৱাকৈ আপুনি ষ্টিকটো বজাৰৰ পৰা কিনি লৈ পেলাই ব্যৱসায়টো আৰম্ভণি কৰক। তাৰপিছত লাহে লাহে যেতিয়া ব্যৱসায়টো আপুনি বুজি পালে, আপোনাৰ ব্যৱসায়টো গ্ৰ' হ'ল, তেতিয়া আপুনি আপোনাৰ মেচিনৰ ছেটআপ কৰক। এতিয়া 1 নম্বৰটো আপোনালোকে গম পালে যে ধূপকাঠি লাগিব। 2nd লাগিব আপোনাক সেই কাঠিবিলাকত দিয়া পাৰফিউম, মানে ধূপকাঠিডাল জ্বলালে যিটো সুগন্ধ ওলায়, তাৰ কাৰণে এক্সট্ৰাকৈ আপুনি ইয়াতে পাৰফিউম এড কৰিবলগীয়া হয়। আৰু সেই পাৰফিউমটো বিভিন্ন ফ্লেভাৰ থাকে, যেনেকৈ ৰজনীগন্ধা, ৰ'জ, পাইনএপল, লেভেণ্ডাৰ, এনেকুৱা বহুত হাজাৰটা আপোনাৰ ফ্লেভাৰৰ পাৰফিউম থাকে। তাৰ ভিতৰত আপুনি 2-3-5টা কোৱালিটিৰ, বেষ্ট কোৱালিটিৰ পাৰফিউম ইউজ কৰক। মাৰ্কেটে ভাল পাৰফিউম আপুনি যদি মাৰ্কেটত প্ৰভাইড কৰে, তেতিয়া মাৰ্কেটেও আপোনাক তাৰ বেছিকৈ অৰ্ডাৰ দিব। তাৰপিছত 3rd লাগিব আপোনাৰ DEP oil। DEP oilটো আপোনাৰ সাধাৰণতে পাৰফিউমটো যিহেতু এটা এক্সপেঞ্চিভ, মানে বহুত দামী এটা ধৰক আপোনাৰ ৰ মেটেৰিয়েলছ ধূপকাঠি ইণ্ডাষ্ট্ৰীত, তো গতিকে সেই যিটো পাৰফিউম হয় তাক আপুনি পাতল কৰিবৰ কাৰণে, আৰু 2nd ধূপকাঠিডাল জ্বলাত এই DEP oilটোৱে সহায় কৰে। গতিকে আপুনি এই 3rd নম্বৰতে DEP oilটো আপোনাৰ লাগিব। তাৰপিছত 3rd লাগিব আপোনাক INRPP। INRPP হৈছে ধূপকাঠিৰ পেকেটৰ ভিতৰত যিটো সৰু সৰু পেকেট, প্লাষ্টিকৰ পেকেট ভৰাই দিয়া হয়, সেইটোক INRPP বুলি কোৱা হয়। তো আপোনাক সেইটো কালাৰিং INRPPবিলাক লাগিব। তাৰপিছত লাগিব ধূপকাঠিৰ যিবিলাক পেকেট,
টকা 20 টকা 50 টকা এই পেকেটবিলাক আপোনাক লাগিব, কাৰণ এই পেকেটবিলাকতে আপুনি পেকেজিং কৰি তাক বজাৰৰ কাৰণে বিক্ৰীৰ কাৰণে উলিয়াই দিব। তো গতিকে যিমান ধুনীয়া আৰু ভাল চাইজৰ পেকেট হয় সিমানেই আপোনাৰ বজাৰত আপোনাৰ প্ৰডাক্টটোৰ ডিমাণ্ড হয়। গতিকে পেকেট যেতিয়া আপুনি নিজে প্ৰিণ্টিং কৰে বা আপুনি কাৰোবাৰ পৰা লয় তেতিয়া এইটো কথা সাৱধান হ'ব যে পেকেটৰ কোৱালিটি যাতে কোনো কম্প্ৰমাইজ নকৰে, প্লাছ পেকেটত যাতে এটা লিগেল নাম থাকে। কাৰণ কি হয়, বহুত এনেকুৱা আছে যোনে লোকৰ ব্ৰেণ্ডটো কপি মাৰে। ধৰক এতিয়া আপুনি যদি কাৰোবাৰ পৰা মংগলদীপৰ পেকেট এটা পাইছে, সেইটো যদি আপুনি বনাই মাৰ্কেটত বিক্ৰী কৰে তেতিয়াহ'লে আপোনাৰ লিগেল ইছ্যু হোৱাৰ বহুত সম্ভাৱনা থাকে, কাৰণ মংগলদীপ বুলি এটা কোম্পানীয়ে অলৰেডি পেকেট এটা বনাই আছে। যদি আপুনি আকৌ তেনেকুৱাই এটা ছেইম নাম কপি মাৰি এটা পেকেট বনাই লয় তেতিয়াহ'লে আপোনাৰ লিগেল ইছ্যু হোৱাৰ সম্ভাৱনা থাকে। গতিকে যেতিয়া আপুনি নাম এটা ল'ব পেকেটটোৰ কাৰণে, তো সেইটো সদায় ভেৰিফাই কৰিব যে সেই পেকেটটো যে ইউনিক হয়। থাৰ্ড ফ'ৰ্থ এইটো আপুনি পেকেট লাগিব। তাৰপিছত আপোনাৰ 6 নম্বৰতে লাগিব ধূপকাঠিৰ আউটাৰ পিপি। আউটাৰ পিপিটো হৈছে ধূপকাঠিৰ 12টা 12টা ডৰ্জনকৈ যিটো বান্দেল বনাবৰ কাৰণে ব্যৱহাৰ কৰা হয়, সেইটো হ'লে আপোনাৰ ধূপকাঠি ইণ্ডাষ্ট্ৰীটোৰ কাৰণে আপোনাৰ যিখিনি কেঁচামাল সেইখিনি সম্পূৰ্ণ হ'ব। এতিয়া আহিলোঁ ধূপকাঠি আপুনি ৰমজেছখিনি পাই গ'ল, তাক বনালে। তাৰপিছত আহিলোঁ বিক্ৰী। এতিয়া বিক্ৰী আপোনালোকে ধূপকাঠিখিনি ক'ত কৰিব, সেইটোৱে বহুতৰ এটা ডাঙৰ সমস্যা যে ধূপকাঠি বনালোঁ ঠিকে আছে, এতিয়া ধূপকাঠিখিনি বিক্ৰী কৰিম কেনেকৈ, বিক্ৰী হ'বনে নহয়, বিক্ৰী বনালোঁ পিছত বিক্ৰী নহ'লে কি হ'ব, এনেকুৱা বহুত প্ৰশ্ন আমাৰ তাতে আহে। বহুতে আমাক কল কৰেও যে আমি বস্তুখিনি বনালে আপোনালোকে বিক্ৰীত সহায় কৰিব নেকি, বা ধৰক বস্তুখিনি যদি বনাই বিক্ৰী নহয় তেতিয়াহ'লে কি হ'ব, আমাৰ লছ হৈ যাব। তো এটা কথা আপোনালোকে বুজি লোৱাটো প্ৰয়োজন যে যদি আপুনি এটা ব্যৱসায় আৰম্ভণি কৰিব বিচাৰিছে, আপুনি যদি এটা ব্যৱসায় কৰাৰ ইচ্ছা প্ৰকাশ কৰিছে আৰু যদি আপুনি বস্তুটো বিক্ৰীয়ে কৰিব লাগিছে, তো সেইটো কোনো ধৰণৰ ব্যৱসায়ে নহয়। এইটো কাৰণেই মই আপোনাক এই কথাটো কৈছোঁ, কাৰণ ব্যৱসায় এটা তেতিয়াহে হ'ব যেতিয়া আপুনি কিবা এটা বস্তু কিনা বেচা কৰে। কিনা বেচা মিনচ এইটোৱে যে আপুনি বস্তু এটা কাৰোবাক কিনি আনি যেতিয়া কাৰোবাক বেচিব আৰু সেই মাজত যিটো আপুনি মাৰ্জিন বা প্ৰফিট ৰাখিবলৈ কাম কৰিব, সেইটোৱে হৈছে ব্যৱসায় আৰু সেইটোৱে হৈছে ব্যৱসায় প্ৰফিট। এতিয়া যদি আপুনি বস্তুটো বনালে, বনাই যদি আপুনি তাক বিক্ৰী নকৰে আৰু নিজে বিক্ৰী নকৰে তেতিয়াহ'লে আপুনি ব্যৱসায়টো বুজিয়ে নাপাব। আৰু যদি আপুনি কাৰোবাৰ ওপৰত ডিপেণ্ডেণ্টো হয় তেতিয়াহ'লেও বহুত চান্সেছ থাকে যে আপোনাৰ ব্যৱসায়টো বহুত বেছি এটা লেভেললৈ আগবাঢ়ি নাযাব। তো গতিকে কি হয় যে আপুনি যদি ব্যৱসায়টো আৰম্ভণি কৰাৰ কথা ভাবে, তো প্ৰথমেই এইটো কথা মনতে থিৰাং কৰিব যে মই যেতিয়া বস্তু এটা বনাম তাক মই নিজে বিক্ৰী কৰিম। যেতিয়া আপুনি নিজে বিক্ৰী কৰি তাত এক্সপাৰ্ট হ'ব তেতিয়া আপুনি আৰু আন 10 জনক এই কামটোত লগাইছে বা কাৰোবাৰ হেল্প লৈছে, সেইটো এটা বেলেগ চেপ্টাৰ। কিন্তু যেতিয়ালৈকে আপুনি মাৰ্কেটৰ নলেজ আপোনাৰ নাথাকিব, যেতিয়ালৈকে আপুনি আপোনাৰ বজাৰখনৰ বিষয়ে নাজানিব, তেতিয়ালৈকে আপুনি কিন্তু আপোনাৰ ব্যৱসায় কোনো ব্যৱসায়তে আপুনি গ্ৰ' কৰিব নোৱাৰে। তো যদি আপুনি ব্যৱসায়টো গ্ৰ' কৰিব বিচাৰিছে তেতিয়াহ'লে নিশ্চিত ৰূপত আপুনি মাৰ্কেটত যাবই লাগিব, আপোনাৰ প্ৰডাক্টটো বিক্ৰী কৰিবই লাগিব। সেইটো হ'লেহে আপুনি আপোনাৰ ব্যৱসায়টো এটা নেক্সট লেভেলত লৈ যাব পাৰিব। তো এতিয়া যদি আপুনি মনটোত থিৰাং কৰে যে মই ব্যৱসায়টো কৰিম, মই মাৰ্কেটত প্ৰডাক্টটো বেচিম, তেতিয়াহ'লে আমি আহোঁ যে এতিয়া আপুনি বস্তুখিনি কেনেধৰণে মাৰ্কেটত ছাপ্লাই কৰিব। ধৰক কোনখন মাৰ্কেটত আপোনাৰ বস্তুটোৰ ডিমাণ্ড থাকিব কেনেকৈ আপুনি সেইটো জানিব। তো আমি যিহেতু সাধাৰণতে এতিয়া 4-5 বছৰ আমি ইণ্ডাষ্ট্ৰীৰ ওপৰত কাম কৰি আছোঁ, তো গতিকে আমি এই বিষয়ে অলপমান আপোনালোকক আভাস দিওঁ। যদি আপোনালোকে আমাৰ আইডিয়াকেইটা ভাল পায় নিশ্চয় আপোনালোকে আপোনাৰ ব্যৱসায় যেতিয়া এপ্লিকেবল কৰিব আৰু নিশ্চয় ইয়াৰ পৰা সুফল পাব। তো প্ৰথমটো আপুনি এটা যিটো ট্ৰেডিশ্যনেল ডিষ্ট্ৰিবিউচন চেনেল, যেনেকৈ ধৰক আপুনি ডিষ্ট্ৰিবিউটৰক দিয়া, ৰিটেইলাৰক দিয়া, বা আপুনি তেনেধৰণে যিখিনি বস্তু আপুনি য'ত বিক্ৰী কৰিব পাৰে, যেনেকৈ আপোনাৰ ওচৰ পাজৰ দোকান হওক, হোলচেলাৰ হওক, ডিষ্ট্ৰিবিউটৰ যদি আপুনি বনাব পাৰে সেই লেভেলত, সেইটো এটা বেলেগ এটা বিজনেছ মেথড হ'ব। তাৰপিছত ছেকেণ্ড কথাটো হয় যে ধূপকাঠি আপোনালোকে দেখিব যে আপোনালোকৰ ওচৰ পাজৰ মন্দিৰ, নামঘৰ এইবোৰৰ কাষত যিবিলাক সৰু সৰু দোকান থাকে, এই দোকানবিলাকতো ধূপকাঠিৰ বহুত বেছি ডিমাণ্ড থাকে। মানে ইয়াতে বহুত ৰকমৰ ধূপকাঠি আহে আৰু যিহেতু বহুত ভক্ত এই মন্দিৰবিলাকত আহে, তো তেওঁলোকে ধূপকাঠিটো যিহেতু জ্বলায়, তো গতিকে এই মন্দিৰবিলাকত ধূপকাঠিৰ ডিমাণ্ড বহুত থাকে। আৰু সেইকাৰণে আপুনি যদি সেই মন্দিৰৰ ওচৰৰ যি সৰু সৰু দোকান তাত যদি আপুনি ধূপকাঠিবোৰ ছাপ্লাই কৰিব পাৰে তেতিয়াহ'লে আপুনি তাৰ পৰাও এটা বহুত ভাল উপাৰ্জন কৰিব পাৰে।
মন্দিরের ওসর দোকানবিলাক সাধারণতে আপনি মার্কেটত কই রেটটু কম পাব, কিন্তু মার্কেটত কই রেটটু কম পালেও তাত আপনার কোনো কোয়ালিটি কোয়েশন না থাকে, আপনি বহুত লো কোয়ালিটি হলেও আপনাদের তাদের ধূপকাঠি দিয়ে পেলায় এটা উৎস উপার্জন করব পারে। তো সেইটা হয়েছে আপনি সেকেন্ড মেথড। আর থার্ডটো এনেকা হয়, আমি এটা যদি ভাবো যে এখন আপনার ওসর সাপ্তাহিক বাজার, আর সেই সাপ্তাহিক বাজারখানে যে ধরনের এখন সবজির দোকান বহে, যে এখন গেলামালের দোকান বহে, তেনে আপনিও যদি আপনার যা প্রডাক্ট, আপনি যদি ধর ফিনাইল, হারপিক, ধূপ এনে দুই তিনটা প্রডাক্ট বানাইছে বা অকল ধূপেই বানাইছে, তেতিয়াও আপনি যদি আপনার এখন স্টল আপনার সেই বাজারখানত লগায়, আর লগার পিছত যদি আপনি সেই প্রডাক্টখিন একটা হোলসেল রেটত, যে ধর 10 টাকার একটা বান্ডলের যে MRP সেই যদি 10 টাকাকে হয়, 12 প্যাকেটত আপনার 120 টাকা, কিন্তু সেই 120 টাকার প্যাকেটটা যদি আপনি 70 বা 80 টাকাত এজন সাধারণ কাস্টমার আপনি অফার করে, তাহলে সেই বাজারখানত অহা 1000 জন মানুহর ভিতর মিনিমাম 200 জন মানুষে সেই ধূপকাঠির বান্ডলটি ক্রয় করব, আর পার প্যাকেটত যদি আপনার 20-30 টাকা লাভ থাকে, তেতিয়াও সেই এখন বাজারের পর আপনি মিনিমাম টু মিনিমাম 3-5 হাজার টাকা উপার্জন করব পারে। তো 3-5 হাজার টাকা আপনার এখন বাজারের পর উপার্জন হয়, তো আপনি আপনার ওসর বাজার যদি 5খন বাজার বা 6খন বাজার বা 3খন বাজার দখল করব পারে, তো তেতিয়াহলে তারপর আপনার সাপ্তাহিক একটা উচ্চ উপার্জন হব। আর এনে ধরনে আপনি বেলেগ বেলেগ ডিস্ট্রিবিউশন চ্যানেলত আপনার বস্তুখিনি বিক্রি করে অত্যাধিক মুনাফা লাভ করব পারিব। তো ধূপকাঠি উদ্যোগের বিষয়ে যদি আর কিনা জানিবল থাকে নিশ্চয় আমার কমেন্ট করে জানাব, যদি ভিডিওটি চাই ভাল পালে ভিডিওটি লাইক করব, আর যদি এনেকা নতুন নতুন ভিডিওর আপডেটবিল পাই থাকিব বিচার আমার চ্যানেলটি সাবস্ক্রাইব করে নোটিফিকেশন বেলটি দবাই দিব। আজিলে ইমানেই, ধন্যবাদ।